হেল্ল' এভৰিৱান এডুকেয়াৰ ফৰ ইউ চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আকৌ লৈ আহিছোঁ কাৰেণ্ট এফেয়াৰ্চৰ কেইটামান কুৱেশ্যন এণ্ড এনচাৰ ত' ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব ত' ভিডিঅ'টো আৰম্ভ কৰিছোঁ ইণ্টাৰনেশ্যনেল অনলাইন শ্বুটিঙত ভাৰতৰ কোনে দহ মিটাৰ এয়াৰ ৰাইফল ইভেণ্টত স্বৰ্ণ পদক লাভ কৰিছে আৰু ইয়াৰ উত্তৰটো হৈছে বিষ্ণু শিৱৰাজ পাণ্ডিয়ান ত' নেক্সট প্ৰশ্নটোলৈ আগবাঢ়িছোঁ হেল্থ ৱৰ্কাৰ চেফটি এ প্ৰায়ৰিটি ফৰ পেচেণ্ট চেফটি কোন দিৱসৰ থিম আছিল এইটো বছৰত ত' ইয়াৰ উত্তৰটো হৈছে বিশ্ব ৰোগী সুৰক্ষা দিৱস নেক্সট কুৱেশ্যনটো হৈছে ইণ্ডিয়ান হেপিনেছ ৰিপৰ্ট টু থাউজেণ্ড টুৱেণ্টিত কোন ৰাজ্যই প্ৰথম স্থান লাভ কৰিছে ত' ইয়াৰ উত্তৰ হৈছে খিজোৰাম ত' নেক্সট কুৱেশ্যনটো হৈছে এলেক্সা ভইচ এচিষ্টেণ্টৰ বাবে কোন ভাৰতীয় অভিনেতাক প্ৰথমবাৰৰ বাবে নিযুক্তি প্ৰদান কৰিছে এমেজন কোম্পেনীয়ে ত' ইয়াৰ উত্তৰটো হৈছে অমিতাভ বচ্চন এছিয়ান ডেভেলপমেণ্ট বেংকে ভাৰতৰ বাবে ভাৰতৰ বাবে কাক নিযুক্তি প্ৰদান কৰিছে ত' ইয়াৰ উত্তৰটো হৈছে টেকিঅ' কণিচি এইবিলাক প্ৰশ্ন মই একচুৱেলি যিবিলাক আছাম পুলিচৰ কিতাপ এখনৰ পৰাই লৈছোঁ তো আপোনালোকে কুৱেশ্যনবিলাক ইগন'ৰ নকৰিব ত' নেক্সট কুৱেশ্যনটো হৈছে এ ডি বি এ কোন ৰাজ্যৰ ৰোড প্ৰজেক্টৰ বাবে এশ সত্তৰ মিলিয়ন ডলাৰ ঋণৰ অনুমোদন কৰিছে ইয়াৰ উত্তৰটো হৈছে খ মহাৰাষ্ট্ৰ ত' এন্সাৰবিলাক মনত ৰাখিব প্ৰথম ভাৰতীয় ডেইৰী কোম্পেনী হিচাপে কোনটো কোম্পেনীয়ে ৰব বেংকছ গ্ল'বেল টপ টুৱেণ্টি কোম্পেনীৰ তালিকাত ছিক্সটিন নাম্বাৰ স্থান অধিকাৰ কৰিছে আৰু এইটো যোৱাকালিও মই আগৰ ভিডিঅ'টো কৈছোঁ যে ইয়াৰ উত্তৰটো হৈছে আমুল নেক্সট কুৱেশ্যনটো হৈছে একত্ৰিছ অক্টোবৰৰ পৰা কোনখন ৰাজ্যত চি প্লেন ছাৰ্ভিচ আৰম্ভ কৰা হ'ব ইয়াৰ উত্তৰটো হৈছে খুজৰাটত গুজৰাটত চি প্লেন ছাৰ্ভিচ আৰম্ভ কৰা হ'ব মই অপশ্যনবিলাক কৈ যোৱা নাই বহুত সময় লাগে ত' নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ কোন ৰাজ্যত সম্প্ৰতি ওনাম উৎসৱ পালন কৰা হয় ওনাম উৎসৱ পালন পালন কৰা হয় কেৰেলাত ত' নেক্সট কুৱেশ্যনটো হৈছে ফাইট অনলাইন চেছ অলিম্পি অলিম্পিয়াত তত কোনে কোন দুটা দলে যৌথভাৱে জয়লাভ কৰিছে ইয়াৰ উত্তৰটো হৈছে ভাৰত আৰু ৰাছিয়া ত' নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ প্ৰথমগৰাকী মহিলা এম্বুলেঞ্চ ড্ৰাইভাৰ হিচাপে কোনে নিযুক্তি লাভ কৰিছে ইয়াৰ উত্তৰটো হৈছে এম ভীৰালক্ষ্মী এম ভীৰালক্ষ্মী ত' নেক্সট কুৱেন কুৱেশ্যনটো হৈছে মিনট্ৰা কোম্পানীৰ নতুন ব্ৰেণ্ড এম্বেচাদাৰ হিচাপে কোনে নিযুক্তি লাভ কৰিছে ইয়াৰ উত্তৰটো হৈছে পূজা ভাট নেক্সট কুৱেশ্যনটো হৈছে কোন ৰাজ্য চৰকাৰে গোটেই নাগৰিকৰ বাবে এটা ষ্টেট হেল্থ ৰেজিষ্ট্ৰাৰৰ ব্যৱস্থা কৰিছে ইয়াৰ উত্তৰটো হৈছে কৰ্ণাটক কৰ্ণাটক চৰকাৰে ইয়াৰ ব্যৱস্থা কৰিছে ষ্টেট হেল্থ ৰেজিষ্ট্ৰাৰ ব্যৱস্থা বৰ্তমান গৰিয়সী আলোচনী সম্পাদকগৰাকীৰ নাম কি তেওঁ হৈছে ডক্টৰ ধ্ৰুৱজ্যোতি বৰা গৰিয়সী আলোচনী এইখন এখন পপুলাৰ আলোচনী হয় আমাৰ অসমৰে তো ইয়াৰ সম্পাদকগৰাকী হৈছে ডক্টৰ ধ্ৰুৱজ্যোতি বৰা নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ অসমৰ কোনখন জিলাত ৰাজ্যৰ প্ৰথমখন সংহত এছ পি কাৰ্যালয় স্থাপন কৰা হ'ব ইয়াৰ উত্তৰটো হৈছে কামৰূপ জিলাৰ আমিন গাঁৱত দুহেজাৰ একৈছ চনৰ বিষ্ণু ৰাভা বঁটা লাভ কৰা ব্যক্তি দুগৰাকীৰ নাম কি তেওঁলোক হৈছে সোণাৰাম নাথ আৰু লোকশিল্পী দ্ৰোণ ভূঞা ত' সোণাৰাম নাথ কি হয় চিত্ৰ ভাস্কৰ্য শিল্পী হয় আৰু দ্ৰোণ ভূঞা লোকশিল্পী ত' নেক্সট কুৱেশ্যনটো হৈছে ৰেড ক্ৰছৰ উদ্যোগত কোন দেশৰ পৰা অসমলৈ অক্সিজেন কণ্টেণ্ট অনা হয় ত' ইয়াৰ উত্তৰটো হৈছে কানাডাৰ পৰা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অতিৰিক্ত ন্যায়াধীশ হিচাপে কাক নিযুক্তি প্ৰদান কৰা হৈছে ৰবীন ফুকন তো নেক্সট কুৱেশ্যনটো হৈছে পঞ্চদশ বিত্ত আয়োগৰ অধ্যক্ষ হিচাপে কাক নিয়োজিত কৰা হৈছে নন্দিশোৰ সিং নন্দিশোৰ সিঙক পঞ্চদশ বিত্ত আয়োগৰ অধ্যক্ষ হিচাপে নিয়োজিত কৰা হৈছে সমতাৰ চিন্তা কৰক তৎপৰ হওক আৰু পৰিৱৰ্তনৰ বাবে উদ্ভাৱন কৰক এই চিন্তা বিগত কোনটো দিৱসৰ লগত ৰজিতা খায় ইয়াৰ উত্তৰটো হৈছে আঠ মাৰ্চৰ আন্তৰ্জাতিক মহিলা দিৱস ইয়াৰ এইটো কুৱেশ্যনৰ লগত দুটা এনচাৰ হৈ গ'ল আপোনালোকৰ এটা হৈছে আঠ মাৰ্চত আপোনাৰ মহিলা দিৱস হয় ৱমেন ডে ৱৰ্ল্ড ওমেন ডে ত' ইয়াৰে বাকীকেইটাও দিয়া আছে সাতাইছ সোতৰ জুনৰ আন্তঃৰাষ্ট্ৰীয় এভাৰেজ দিৱস পঁচিছ জুন আন্তৰাষ্ট্ৰীয় যোগ দিৱস চাৰি মাৰ্চ আন্তৰ্জাতিক মহিলা দিৱসৰ লগত অঁ নহয় এইকেইটা ভুল আছে ত' ইয়াৰ উত্তৰটো হৈছে খ আঠ মাৰ্চৰ আন্তৰ্জাতিক মহিলা দিৱসৰ লগত প্ৰণাম বিলখন কি কথাৰ লগত সংগতি আছে এইখন আছে বৃদ্ধ পিতৃ মাতৃৰ দায়িত্ব পালন ইয়াৰ লগত সংগতি ৰাখি প্ৰণাম বিলখন প্ৰস্তুত কৰা হৈছে কেন্দ্ৰীয় মন্ত্ৰীসভাত এইবাৰ অসমৰ কোনগৰাকী ব্যক্তিক গুৰুত্বপূৰ্ণ বিভাগৰ মন্ত্ৰীত্ব প্ৰদান কৰিছে ইয়াৰ উত্তৰটো হৈছে সৰ্বানন্দ সোণোৱাল ত' আজিলৈ ইমানেই ত' আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব থেংক ইউ